শ্ৰীমন্ত শংকৰ হৰিভকতৰ জানা যে নকল্প তৰু তাহান্ত বিনায়ী নাহি নাহি নাই আমাৰ পৰমগুৰু সকলোলৈকে পবিত্ৰ ভাদ মাহৰ শুভেচ্ছাৰে গুড ইভিনিং সকলোকে স্বাগতম জনালোঁ মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ ৰাতিপুৱাই যিটো বৰষুণ ধৰিছিলে নহয় আৰু এতিয়া এনেকুৱা ৰ'দ দিছে বাজিল এতিয়া তিনিটা তিনিটা বজাতো মানে ৰ'দটো কমা নাইকিয়া অৱশ্যে দেৰিকৈ ওলাইছিলে যি হাই ফাই ৰ'দ ওলাইছে আৰু অলপ পিছতে ৰ'দটো কমালেই বাট চাই আছোঁ অলপ ওলাই যাব লাগিব আৰু ক'ত যাম কি কৰিম সকলোখিনি দেখাই আছোঁ ৰ'দটো কমাৰ লগে লগে ময়ো ওলাই দিলোঁ ঘৰৰ পৰা এতিয়া গৈ থাকোঁ কিন্তু তাই ফোনটোৱে ৰিচিভ কৰা নাই নহয় কিবা হ'ল আহি ভাগত চাগে ফোন চাইলেণ্ট কৰি টোপনিয়ে গ'ল নেকি গৈ পালেহে গম পাম আৰু আহি থাকোঁতেই দেখিলোঁ চাওকচোন এই বান্দৰটো কেনেকৈ গছৰডালত শুই আছিলে আৰু মই ভিডিঅ' কৰাৰ লগে লগে সি নামি গৈছে চাওক আহি পাই গ'লোহি বৰবাৰী আৰু এইখন দোকানতে লৈ ল'লোঁ মিঠাই তাৰপিছত আমাৰ বৰবাৰী মিঠাই দেই বৰবাৰীৰ পৰা আহিলোঁ বেটেৰী ৰিক্সা আৰু আপোনালোকে কয় বুলি কয় নেকি ঠাইভেৰে নাম বেলেগ বেলেগ আৰু আজি বহু বছৰৰ মূৰত ইহঁত উঠিলোঁ জানেনে ৰিক্সা আৰু আগতে পেডেল মৰা ৰিক্সা ন আজিকালি পেডেল মৰা ৰিক্সা নহয় আজিকালি ৰিক্সা অলপ কিমান আৰাম দেখিছেনে নাই কেইটা ওপৰত উঠাই আহে হ'ল জাপৰি গোবৰ ৰাস্তা আৰু ইয়াতে আছে আমাৰ আলহী ঘৰ নামি দিলোঁ ৰিক্সাৰ পৰা কাৰণ ইয়াত আৰু আগতে এবাৰ আহিছিলোঁ এতিয়া হয় নহয় নাজানো আৰু তথাপিও হয় হয় লাগিছে আহি আছোঁ এয়া পাই গ'লোহি চিকিউৰিটি আছে নেকি এইফালেদি এতিয়া আমি সোমাই যাম আৰু তাৰ পিছত আপোনালোকক ক'ম যে কাৰ ঘৰত আহিছোঁ এইফালেদি আছিল এইটো ৰুমতে আছিল নেকি ওপৰত নহয় তলতে ওপৰত নহয় অ' এইফালেই হয় আহি পাই গ'লেহি তেখেতসকলৰ ঘৰ আৰু চাহ তাহো খালোঁ খাই লৈ পেলাই তামোল এখনো খাই ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া কথা পাতি আছোঁ কথা পাতি ভালেই লাগিছিলে আৰু ইয়াত চাওক বৰ্তমান এখেত সুস্থ তেওঁ গাটো ভাল নাছিলে এতিয়া ভাল পাইছে এইয়া এখেতসকলৰ ৰুমকেইটাই এইয়া অৱশ্যে এওঁলোকৰ ইয়াত মানে ভাড়াহে আছেহি দেই এই দেউতাৰ বেমাৰৰ কাৰণে আছেহি আৰু এইফালে এইটো হ'ল কিটচেন এইয়া আমাৰ পল্লৱীয়ে কাম কৰি আছে কামত তাই চোকা কিন্তু মাজে মাজে মুৰবী হৈ থাকে এইবাৰ তাইৰ ৰুম আৰু দেউতাহঁতৰ ৰুম এইটো দিয়া দেউতাৰো কিন্তু যোৱা বছৰতকৈ বহুত ভাল হৈছে আমি এক বছৰৰ পিছত আহিছোঁ যেতিয়া পৰি আছিলে খাই তেতিয়া বৰ্তমান সুস্থ আমাৰ হাঁহিছে দেখি নাই যাবলৈ ওলাইছোঁ কিন্তু ইহঁতে এতিয়া যাবলৈ নিদিয়ে ভাত খাই যাবলৈ কৈছে গতিকে এতিয়া ভাতকেইটাকে খাই যাব লাগিব আৰু কথা বতৰা পাতি আছোঁ ভালো লাগিছে বহুত আৰু আপোনালোকে হয়তো নাজানিব মই কাৰ ঘৰত আহিছোঁ এতিয়া কওঁ শুনক আপোনালোকৰ সকলোৰে চাগে পৰিচিত হেৰি এইটো থাৱৰা সমষ্টিৰ পৰা যে উঠিছিলে ৰাইজৰ দলৰ হৈ ধৈৰ্য্য কোঁৱৰ তেখেতৰ ৰুমত আহিছিলোঁ আৰু তেখেতৰ দেউতাকৰ মানে বেমাৰ হৈ আছিলে খবৰ এটাও ল'লোঁ আৰু আজি যিহেতু পল্লৱীৰ বাৰ্থডে' আছিলে বাৰ্থডে' পতা নাই তাৰপিছত মই আজি তাইক মানে ফেচবুকত পালোঁ পাই পেলাই মই তাইক হেৰি কৰিলোঁ হেপী বাৰ্থডে' ক'লোঁ আৰু এনেই আছে কাৰণে তাইয়ো ক'লে ৰঞ্জিত বা আহক বুলি ক'লে সেইকাৰণে আহিলোঁ আৰু এতিয়া আহি পেলাই মানে পৰি গ'লোহি ভাত খাই যাব দিছে গতিকে এতিয়া লেঠাটো লাগিল আৰু আৰু ভাতকেইটা খাই যাওঁ আৰু এহেঁতৰ ঘৰতে আজি মই ভিডিঅ'টো সামৰণি মাৰিম একদম চিম্পুল ভাত বনাবলৈ কৈছোঁ মই কৈছোঁ দালি দালি বনোৱাই আহিব নোৱাৰোঁ তাই মাংস আনিবলৈ যাবলৈ ওলাইছে মই কৈছোঁ মাংস নাখাওঁ আজিকালি মই মাংস খাবলৈ এৰিছোঁ কৈছে কি পুঠি মাছ আছে মই কৈছোঁ গেলা হ'লেও পুঠি মাছেকৈ মই খাম আৰু বেলেগ নালাগে কাৰণ লোকেল মাছৰ ভিতৰত মই পুঠি মাছ আৰু দৰিকণা মাছেই খাওঁ গতিকে সেয়াই হ'ব আৰু তাই এতিয়া যিহেতু ভাত বাঢ়িলে আৰু সেইখিনি বাৰু ইমানখিনি নেদেখাওঁ দেৰি হৈ গৈছেগৈ গতিকে ভিডিঅ'টো মই আজি এহেঁতৰ ঘৰতে সামৰণি মাৰিলোঁ আৰু যদি আপোনালোকে ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰে যদি ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই